जिंदाबाद जिंदाबाद फोटो कम सरकार गंदा जिंदाबाद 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 दुकान मन विवाद हाय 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 1200 वर्ग किलोमीटर বিশ্বৰ বৃহত্তম নদীদ্বীপ মাজুলী আৰু বৰ্তমান সময়ত মাজুলীৰ মুঠ মাটিকালি হ'ল প্ৰায় 350 বৰ্গ কিলোমিটাৰ এই যে সময়খিনিত এই 78 বছৰীয়া সময়খিনিত মাজুলীৰ মাটিকালি যেনেদৰে হ্ৰাস পাই আহিছে সেই ক্ষেত্ৰত বিভিন্ন আঁচনি গ্ৰহণ কৰা হৈছে মাজুলীৰ সুৰক্ষাৰ বাবে কিন্তু বৰ্তমানেও মাজুলীৰ এচপৰা ভূমিও আচলতে সুৰক্ষিত কৰিব পৰা নাই বহু দল সংগঠনে প্ৰতিবাদ জনাই আহিছে বৰ্তমান সময়তো নামনি মাজুলী আঞ্চলিক ছাত্ৰ সন্থাই প্ৰতিবাদ সাব্যস্ত কৰিছে কিন্তু বৰ্তমানেও যি মাজুলীৰ মূল সমস্যা সেই সমস্যা হৈ ৰ'ল আৰু বৰ্তমান সময়ত দেখুৱাইছোঁ যে বৰ্তমান সময়ত নামনি মাজুলীৰ খহনীয়াকে ধৰি বিভিন্ন যি সমস্যা সেই সমস্যাক লৈ নামনি মাজুলী আঞ্চলিক ছাত্ৰ সন্থাই পথ অৱৰোধ কৰিছে বালিচাপৰি বা গড়মূৰ সংযোগী যি পথ এই পথ অৱৰোধ কৰি প্ৰতিবাদ সাব্যস্ত কৰিছে আৰু এই পথটোৰ দুই কাষে দেখিবলৈ পোৱা গৈছে যে বৰ্তমান বিভিন্ন লোক ইয়াত উপস্থিত হৈ ৰৈ থাকিবলগীয়া পৰিৱেশ হৈছে আৰু নামনি মাজুলীৰ বিভিন্ন সমস্যা আছে গৰাখহনীয়াকে ধৰি লোক নিৰ্মাণ বিভাগৰ যি দুৰ্নীতি যি পথ নিৰ্মাণৰ কাম সেইসমূহ লৈ বৰ্তমান সময়ত মাজুলীত এনেদৰেই নামনি মাজুলী আঞ্চলিক ছাত্ৰ সন্থাই প্ৰতিবাদ সাব্যস্ত কৰিছে আৰু আমি দেখুৱাইছোঁ যে বৰ্তমান চক্ৰ বিষয়াগৰাকী ইয়াত আহি উপস্থিত হৈছেহি গতিকে আমি প্ৰথমতে জবাব দিয়াৰ পিছতহে আমি আজি প্ৰতিবাদস্থলীত আক্ৰান্ত হ'ম আৰু বিশেষকৈ ৰাজীৱ চাহক আমাক প্ৰতিবাদস্থলীত লাগিব যিয়ে নেকি আপোনাৰ কোটি কোটি টকাৰ ইয়াত শৰাত কৰি আছে আৰু সেই পৰিপ্ৰেক্ষিতত কিন্তু মাজুলী লোক নিৰ্মাণ বিভাগ সম্পূৰ্ণ নীৰৱ কি কাৰণে নীৰৱ আমাক সেই ৰহস্যটো আজি গোটেই ৰাইজৰ আগত ক'ব লাগিব তেওঁলোকে কি কাৰণে নীৰৱ ৰাজীৱ চাহুক যে আজিলৈকে ছাইডলৈ আনিব পৰা নাইকিয়া পাঁচজনীয়া বিধায়কৰ সংসদ যি সংসদীয় কমিটি আছে সেই পাঁচজনীয়া বিধায়কৰ সংসদ কমিটিৰ আগত তেওঁ কমিটমেণ্ট কৰি গৈছিল যে এমাহৰ ভিতৰত মই সম্পূৰ্ণ ৰাস্তা কৰি দিম কিন্তু আজিলৈকে তেওঁলোকে ৰাস্তাটো সম্পূৰ্ণ কৰিবলৈ নহয় আৰু আমি আৰু এটা কথা জানিব বিচাৰিছোঁ আজিৰ পৰা এসপ্তাহৰ ভিতৰত এক্সপাৰ্ট কমিটি আহিছিল যি নেকি আপোনাৰ ৰাস্তাৰ ফিটনেছ কিমান আছে কিমান মেটেল পাৰিছে কিমান ইটাৰ ৱেট কিমান আছে আৰু তেওঁলোকে আহি পেলাই গোটেই ৰাস্তাটো চালে আৰু তেওঁলোকে কি প্ৰতিবেদন দিলে আজি ৰাইজৰ সন্মুখত দাখিল কৰিব লাগিব কাৰণ ৰাস্তাটো সম্পূৰ্ণ বেয়া হৈছে ৰাস্তা বহি গ'ল ৰাস্তা একোৱেই নাইকিয়া আৰু তেওঁ কি এক্সপাৰ্ট কমিটি আহি পেলাই তেওঁ কি ৰিপৰ্ট দিলে আজি ৰাজহুৱা বাবে তেওঁ সেই ৰিপৰ্ট আমাক দাখিল কৰিব লাগিব নামনি মাজুলী আঞ্চলিক ছাত্ৰ সন্থাই বৰ্তমান সময়ত দেখিছোঁ এনেদৰে প্ৰতিবাদী কাৰ্যসূচী গ্ৰহণ কৰিছে আৰু চক্ৰ বিষয়াগৰাকী আহি তেওঁলোকে লগত মন্তব্য গ্ৰহণ কৰিছে আৰু আমি প্ৰথমতে মন্তব্য ল'ম বিভিন্ন সমস্যা আছে মাজুলী বৰ্তমান গৰাখহনীয়াকে ধৰি বিভিন্ন কাম কাজত দুৰ্নীতি হৈছে মাজুলীৰ বৰ্তমান সময়ত আচলতে চৰকাৰ আৰু জিলা প্ৰশাসন একেবাৰে নিষ্ক্ৰিয় দেখা গৈছে এই সমস্যাসমূহ চাওক লোক নিৰ্মাণ বিভাগে ইয়াতে এটা কাম চলি আছিলে ৰাজীৱ চাহে প্ৰায় 6 কোটিমান টকা কাম চলাই আছিলে মাজুলীৰ নামনি মাজুলীৰ বিভিন্ন অঞ্চলত চলাই আছে আৰু তেওঁলোকে সেই ঠিকাদাৰগৰাকীক আজিলৈকে নাকি লগাব নোৱাৰিলে কাম বেয়া হৈছে আমি বাৰম্বাৰ কৈছোঁ লোক নিৰ্মাণ বিভাগ সংসদীয় বৰ্ড আহিলে 5 জনীয়া সংসদীয় বৰ্ডৰ সন্মুখত ৰাজীৱ চাহু নামৰ ঠিকাদাৰগৰাকীয়ে জবাব দিব গৈছিলে যে এমাহৰ ভিতৰত কাম প্ৰায় সম্পূৰ্ণ কৰিম কিন্তু এমাহ পাৰ হৈ মাৰ্চ মাহৰ পৰা মাৰ্চ এপ্ৰিল মে জুন জুলাই আগষ্ট আজি ছমাহে তেওঁ কোনো ধৰণৰ কাম সম্পূৰ্ণ কৰিব নোৱাৰিলে কাম বেয়া হৈছে সিদিনা এক্সপাৰ্ট কমিটি আহিছে এক্সপাৰ্ট কমিটিয়ে কি পালে তাৰ প্ৰতিবেদন ৰাজহুৱা কৰিব লাগে মাজুলীৰ বিভিন্ন সমস্যা আছে গৰাখহনীয়া সমস্যা আছে সেই গৰাখহনীয়া সমস্যাটোকে কেইবাবাৰো আমি মাজুলী জিলা প্ৰশাসনক কৈ আছোঁ লোক নিৰ্মাণ বিভাগক কৈ আছোঁ ব্ৰহ্মপুত্ৰ বৰ্ড নামত থকা বগাহাটীটোক বাৰম্বাৰ সকীয়াই আছিলোঁ যে ব্ৰহ্মপুত্ৰ বৰ্ডে কাম কৰক কাম সেই সময়ত তেওঁলোকে নকৰে খৰালি সময়কণত লাহেকৈ নাকত তেল দি পিনি শুই থাকে এ চি ৰুমত সোমাই থাকে বাৰিষা হ'ব সময়ত কেইজনমান বাঁহ আৰু কেইজনমান বস্তা দিয়ে তেওঁলোকৰ দায়িত্ব সামৰি থৈ দিয়ে সেয়েহে আমি লোক নিৰ্মাণ বিভাগ আহিব লাগিব ইয়ালৈ মাজুলী জিলা প্ৰশাসনে ৰাজীৱ চাহু নামৰ ঠিকাদাৰগৰাকীক ৰাইজৰ মাজলৈ লৈ আহিব লাগিব কাৰণ ৰাইজে ইয়াত দুৰ্নীতি হৈছে ৰাইজৰ স্পষ্ট দাবী আৰু নামনি মাজুলী আঞ্চলিক ছাত্ৰখণ্ডৰ স্পষ্ট দাবী ৰাজীৱ চাহু আহিব লাগিব ৰাজীৱ চাহু আহি পিনি ৰাজীৱ চাহুৱে ৰাজহুৱাভাৱে তেওঁ স্বীকাৰোক্তি দিব লাগিব যে কামত দুৰ্নীতি হোৱা কিমান পাৰ্চেণ্টেজ চৰকাৰে কিমান পাৰ্চেণ্টেজ জিলা প্ৰশাসনক দি পিনি তেওঁ মেনেজ হৈ আছে তাৰ কথাটো তেওঁ ৰাজহুৱাভাৱে ক'ব লাগিব এয়াই হৈছে আচলতে বৰ্তমান মাজুলীৰ প্ৰতিচ্ছবি মাজুলীৰ যি উন্নয়ন সেই উন্নয়নৰ ধাৰা ক'ত
লাগি ধৰিছে সেয়া এই মন্তব্যৰ পৰা বুজিব পাৰি। কিন্তু ইয়াৰ লগতে মাজুলীৰ যি খহনীয়া, এই খহনীয়াৰ ক্ষেত্ৰত যি যেনেদৰে চৰকাৰ বা বিভাগসমূহে ব্ৰহ্মপুত্ৰ বৰ্ডে বা জলসম্পদ বিভাগে যেনেদৰে কাম কৰিব লাগে, সেই আঁচনি গ্ৰহণ কৰিব লাগে, সেয়াও কিন্তু বৰ্তমানলৈকে নাই হোৱা। মাজুলীৰ স্থায়ী সুৰক্ষা সেয়া সুদূৰ পৰা চাওক, মাজুলীক আপোনাৰ চৰকাৰখনে প্ৰতাৰণা কৰি আছে। তাৰ যদি আপুনি উদাহৰণস্বৰূপে চাই, যি বগাহাটীলৈ পৰিণত হৈছে ব্ৰহ্মপুত্ৰ বৰ্ড, আজি ব্ৰহ্মপুত্ৰ বৰ্ডে আপোনাৰ 1,000 কোটি টকা মাজুলীৰ নামত আবণ্টন পাই আছে। তাৰ পৰিপ্ৰেক্ষিতত কি কৰিছে তেওঁলোকে? কেইডালমান আপোনাৰ জিঅ'টিউব পেলাইছে, পাৰ্কো পাইন পেলাইছে। মাজুলীৰ আপোনাৰ পাৰ্কো পাইনে আপোনাৰ মাজুলীৰ গৰাখহনীয়া আৰু স্থায়ী সমস্যাৰ সমাধান কৰিব নোৱাৰে? আজি যদি চাই মাজুলীৰ আপোনাৰ আউনীআটী সত্ৰৰ পৰা ধৰি গোৱালগাঁৱলৈ যিটো আপোনাৰ নতুনকৈ বনোৱা ইএনডি আছে, সেই ইএনডি কিনাৰত এতিয়া ব্ৰহ্মপুত্ৰ নদীয়ে তীব্ৰ গৰাখহনীয়াৰ সৃষ্টি কৰিছে। তাৰ সমান্তৰালভাৱে তাত যিখিনি আপোনাৰ কৰ্দগুৰিৰ পৰা ভালুকমৰাৰ পৰা যিখিনি অঞ্চল আছে, সেই অঞ্চলখিনি সম্পূৰ্ণ ক্ষতিগ্ৰস্ত হৈছে। আৰু কিন্তু আজিলৈকে জলসম্পদ বিভাগ আৰু ব্ৰহ্মপুত্ৰ বৰ্ডে আপোনাৰ ছাইট ভিজিট কৰা নাই, তাত কিন্তু কোনো ধৰণৰ আজি পৰ্যন্ত পদক্ষেপ গ্ৰহণ কৰা নাইকিয়া। আজি যদি চাই নামনি মাজুলী কুলি চাপৰিৰ পৰা ধৰি মিছামৰাৰ পৰা ধৰি এটা বৃহত্তৰ অঞ্চল মিছামৰালৈকে, তাত হাজাৰ হাজাৰ মানুহৰ গৃহহীন ভূমিহীন হৈছে, তাত শিক্ষানুষ্ঠান যা গৈছে, কিন্তু আজি তাৰিখলৈকে যি জলসম্পদ বিভাগ আছে, জলসম্পদ বিভাগে কোনো ধৰণৰ পদক্ষেপ গ্ৰহণ নকৰিলে। মাজতে দেখিলোঁ পৰ্যুষ হাজৰিকা ডাঙৰীয়া আহিলে, ডাঙৰীয়া আহি কেইটামান ঘোষণা কৰি থৈ গ'ল, কিন্তু ঠিকাদাৰ আজি পৰ্যন্ত কিন্তু কাম কৰি তাত শেষ কৰিব নোৱাৰিলে। আজি আমি প্ৰতিবাদস্থলীৰ পৰা এটাই দাবী জনাইছোঁ, যি মাজুলীৰ জলসম্পদ বিভাগ আছে আৰু বগাহাটীলৈ পৰিণত হোৱা যি ব্ৰহ্মপুত্ৰ বৰ্ড আছে, এই ব্ৰহ্মপুত্ৰ বৰ্ডক মাজুলীৰ পৰা আপোনাৰ পুলিয়ে পোখাই উৎখাত কৰিব লাগে আৰু বেলেগ এটা এজেঞ্চিক মাজুলীয়ে সম্পূৰ্ণ দায়িত্ব দিব লাগে। নিশ্চিতভাৱে প্ৰত্যেক বছৰে মাজুলী সংকুচিত হৈ গৈ আছে, কাৰণ মাজুলীৰ প্ৰত্যেক বছৰে বিঘাই বিঘাই ভূমি ব্ৰহ্মপুত্ৰ সোৱণশিৰিত যা যায়। মাজুলীৰ বহু লোকে নিজৰ কৃষিভূমি, নিজৰ ঘৰ হেৰুৱাই নিৰাপদ স্থানলৈ যাবলগীয়া হয়। তথাপিও যে মাজুলীৰ সুৰক্ষাৰ দায়িত্বত থকা এই বিভাগসমূহে বৰ্তমানলৈকে কোনো স্থায়ী সুৰক্ষাৰ কাম গ্ৰহণ কৰা নাই, আৰু এনেদৰে বৰ্তমান সময়ত এই বিভাগসমূহে আঁচনি গ্ৰহণ নকৰা বা বিভিন্ন দুৰ্নীতিৰ বিৰুদ্ধে প্ৰতিবাদ সাব্যস্ত কৰিছে নামনি মাজুলী আঞ্চলিক ছাত্ৰ।